what's up guys? আজি আমি বন্দুক বনাম বন্দুক মানে বোমা বুলি বোমা বন্দুক জাস্ট বন্দুক এটা বনাম একদম সিম্পলেস্ট প্লান একদম ঘৰত বনাব পাৰিব আপোনালোকে কিন্তু ইমান পাৱাৰফুল সিম্পল হলেও কিন্তু বহুত পাৱাৰফুল মানে বহুত পাৱাৰফুল আৰু এইখিনি কলো গতিকে তাৰ বাবে লাগিব এই নিফ এটা কলমৰ নিফ এটা এই নিফ কলমৰ নিফ যেৰাকে মানে এই কলমৰ এই মই কলমটোৰ পৰা উলিয়াই লৈছোঁ এই কলমৰ যে পাইপৰ আগত নিপটো থাকে এইটো নিপটো উলিয়াই ল'ব সেই নিপটো লাগিব আৰু মেচৰ খাটি ডেছলাই যি থাকে ডেছলাইৰ খাটি লাগিব কেটমান এই কেটমান খাটি এনেকুৱা খাটি লৈ তাৰ আগৰ যিটো ৰঙা থাকে এইখিনি প্লাছেদি চেপি বাহিৰ কৰি ল'ব এই প্লাছেদি চেপি এনেকৈ বাহিৰ কৰি ল'ব ৰঙাখিনি লৈ এই যিখিনি ৰঙা পালোঁ আমি এই ৰঙাখিনি নিপটোত ভৰাই দিব মানে কেনেকৈ ভৰাই দিব অলৰাইট তাৰপিছত মই এইটো ভৰাই ল'লোঁ এইটো অলপ টাইম লাগিলে সেইকাৰণে মই ভিডিঅ' কাট কৰি দিলোঁ এইখিনি বহুত টাইম লাগি গ'ল এইখিনি ভৰাওঁতে অলপ টাইম লয় ভৰাওঁতে গতিকে ডেছলাইৰ যিখিনি মানে বাকাৰখিনি এই তেনেকৈ ভৰালোঁ তাৰপিছত কম্পাছ এডাল লওক কম্পাছ এডাল লৈ কি কৰক এই যিটো আগৰ মুঠটো আছে মুঠটো ইয়াত সোমাই দিব লাগিব সোমাই দিয়াৰ পিছত কি কৰিব চাব কিমান পাৱাৰফুল চাব এটা খাটি লওক লৈ আগৰ যিখিনি পাৰ্ট আছে এই পাৰ্টখিনি গৰম কৰক গাইজ আপোনালোকেতো জাষ্ট অলপমান শব্দ শুনা পাইছে কিন্তু মই এনেকুৱা শব্দ শুনি আছোঁ মোৰ এতিয়াও মানে কাণ হিলি আছে এতিয়াও কাণ মানে আকৌ শুনা মানে তাল মাৰি দিছে কাৰণ আপোনালোকে ট্ৰাই কৰি নিশ্চয় যাব বহুত পাৱাৰফুল বস্তু হয় এইটো ট্ৰাই কৰি নিশ্চয় যাব লাগিলে প্লিজ লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ কিছুমান বস্তু আপুনি ইনভেনশ্যন আপুনি দেখা পাই থাকিব প্লিজ ছাবস্ক্ৰাইব কৰিব এইখিনিয়ে